গাইজ, গাঁৱতে চলি ইউনিটি ভিডিঅ'লৈ মই ৰজি আপোনালোকক পুনৰ পৰা স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাব বিচাৰিম কেইজনমান জনপ্ৰিয় বচা বচা গায়ক অথবা অভিনেতাসকলৰ বৰ্তমান বয়সনো কিমান, এই ভিডিঅ'টোৰ জৰিয়তে জনাম আপোনালোকক। গতিকে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে, কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন সোনকালে পায়। জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ, এখেতৰ জন্ম হৈছিল 1972 চনৰ 18 নৱেম্বৰ তাৰিখে। এখেতৰ বৰ্তমান বয়স হৈছে 49 বছৰ। কণ্ঠশিল্পী পাপন মহন্ত, এখেতৰ জন্ম হৈছিল 1975 চনৰ 24 নৱেম্বৰ তাৰিখে। বৰ্তমান বয়স হৈছে পাপন মহন্তৰ 46 বছৰ। অভিনেতা ৰবি শৰ্মা, এখেতৰ জন্ম হৈছিল 1972 চনৰ 19 ছেপ্টেম্বৰ তাৰিখে। আৰু এখেতৰ বৰ্তমান বয়স কিমান জানেনে? বৰ্তমান বয়স হৈছে 49 বছৰ। জনপ্ৰিয় অভিনেতা যতীন বৰা, এখেতৰ জন্ম হৈছিল 1970 চনৰ 25 এপ্ৰিল তাৰিখে। আৰু তেখেতৰ এতিয়া বৰ্তমান বয়স হৈছে 51 বছৰ। জনপ্ৰিয় অভিনেতা গুঞ্জন ভৰদ্বাজ, এখেতৰ জন্ম হৈছিল 1984 চনৰ 17 জুলাই তাৰিখে। আৰু এতিয়া বৰ্তমান তেখেতৰ বৰ্তমান বয়স হৈছে 35 বছৰ। জনপ্ৰিয় অভিনেতা উৎপল দাস, এখেতৰ জন্ম হৈছিল 1984 চনৰ 14 ডিচেম্বৰ তাৰিখে। আৰু এখেতৰ বৰ্তমান বয়স হৈছে 35 বছৰ। তো ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো আছিলে ইমানেই। ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট কৰি ভিডিঅ'টো প্লিজ প্লিজ শ্বেয়াৰ কৰি দিব আপোনালোকৰ বন্ধু বান্ধৱীবৰ্গৰ মাজত। গতিকে নতুন এটা ভিডিঅ' লোৱাৰ প্ৰতিশ্ৰুতিৰে আজি ৰজিয়ে মই ভিডিঅ'টোৰ পৰা বিদায় ল'লোঁ। বাই বাই।